পড়িবা বিচাৰিছো বিতৰ্কিত এছআই জুনমণি ৰাভাৰ জামিন আবেদন নাকচ কৰা হৈছে 14 দিনৰ ন্যায়িক জিম্মাত থকা জুনমণি ৰাভাৰ জামিন আবেদন অবশেষত নাকচ কৰিলে আদালতে এই মুহূৰ্তত বিগ ব্ৰেকিং আমি টাইমত দৰ্শকসকলৰ বাবে লৈ আহিছো এছআই জুনমণি ৰাভাৰ জামিন আবেদন নাকচ কৰা হৈছে বিতৰ্কিত এছআই জুনমণি ৰাভাৰ আবেদন নাকচ কৰিছে মাজুলীৰ এছডিজেএম আদালতে নাকচ কৰিলে জুনমণিৰ জামিন আবেদন কাইলৈ পুনৰ জুনমণিক হাজিৰ কৰা হ'ব আদালতত বিত্তীয় কেলেংকাৰী গোচৰত গ্ৰেপ্তাৰ হৈছিল এছ আই জুনমণি ৰাভা সম্প্ৰতি 14 দিনৰ ন্যায়িক জিম্মাত আছে জুনমণি ৰাভা আৰু তেওঁ জুনমণি ৰাভাৰ ফালৰ পৰা আদালতৰ কাষ চপা হৈছিল জামিন আবেদন কৰা হৈছিল কিন্তু জামিন নেপালে জুনমণিয়ে এছ আই জুনমণি ৰাভাই জামিন লাভ নকৰিলে মাজুলীৰ আদালতে নাকচ কৰিলে জুনমণিৰ জামিন আবেদন কাইলৈ পুনৰ জুনমণিক হাজিৰ কৰোৱা হ'ব আদালতত বিত্তীয় কেলেংকাৰী গোচৰত গ্ৰেপ্তাৰ হৈছিল এছ আই জুনমণি ৰাভা সম্প্ৰতি 14 দিনৰ ন্যায়িক জিম্মাত আছে জুনমণি ৰাভা আৰু আমি জনাইছোঁ এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ খবৰ জামিন নাপালে এছ আই জুনমণি ৰাভাই এগৰাকী বিতৰ্কিত এছ আই জুনমণি ৰাভা জুনমণিৰ স্বামী হ'বলগীয়া ভাবিস্বামী ৰাণা পগাগৰ সৈতে মিলি বিত্তীয় কেলেংকাৰীত সংঘটিত কৰাৰ অভিযোগত অভিযুক্ত হৈ গ্ৰেপ্তাৰ হৈছিল এগৰাকী আৰক্ষী বিষয়া জুনমণি ৰাভা জুনমণিক 14 দিনৰ ন্যায়িক জিম্মাত ৰখা হৈছিল আৰু তাৰ মাজতে আদালতৰ কাষ চাপিছিল জামিন আবেদন বিচৰা হৈছিল কিন্তু এছ আই জুনমণি ৰাভাৰ আবেদন অৱশেষত নাকচ কৰিছে জামিন লাভ নকৰিলে এছ আই জুনমণি ৰাভাই আৰু মাজুলী আদালতৰ ফালৰ পৰা জুনমণিৰ জামিন আবেদন নাকচ কৰা হৈছে কাইলৈ পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব জুনমণি ৰাভা আৰু নগাঁৱত কৰ্মৰত হৈ থকাৰ অৱস্থাতেই জুনমণি ৰাভাক গ্ৰেপ্তাৰ কৰিছিল মাজুলী আৰক্ষীয়ে ভাবি স্বামীৰ ৰাণা পগাগৰ সৈতে মিলি বিত্তীয় কেলেংকাৰী সংঘটিত কৰাৰ অভিযোগ উত্থাপিত হৈছিল আৰু খবৰে ৰাজ্যজুৰি ব্যাপক চৰ্চা লাভ কৰিছিল তাৰ পিছতেই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল জুনমণিক 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰিছিল আদালতে আৰু 14 দিনৰ ন্যায়িক জিম্মাত থকা জুনমণিয়ে জামিন আবেদন কৰিছিল আৰু সেই জামিন আবেদন অৱশেষত আদালতে নাকচ কৰিছে আমি সেই খবৰ জনাইছোঁ আদালতে নাকচ কৰিলে জামিন আবেদন